হুঁচৰি গোৱাৰ বাবে দুৰ্ব্যৱহাৰ সেনা কাৰত ধৰা আঁঠু কঢ়াই থলে হুঁচৰি দলৰ সদস্যক। তিনিচুকীয়াৰ টিপং ডালাই নিশা বিহু হুঁচৰি গাই থকা অৱস্থাত একাংশ চেমনীয়াক টিপং সেনাৰ দুৰ্ব্যৱহাৰ। টিপং ডালাইত জোন কোঁৱৰ নামৰ লোকজনৰ ঘৰত হুঁচৰি গাবলৈ গৈছিল দলটো। কাষতে আছিল আছাম ৰাইফলছৰ এটা শিবিৰ। হুঁচৰি গোৱাৰ বাবেই শিবিৰৰ পৰা ওলাই আহি এজন সেনা বিষয়াই অশ্লীল গালি গালাজ কৰে দলটোক। বিশাল ৰাইনা নামৰ সেনা বিষয়াজনৰ গুণ্ডাগিৰি। কাণত ধৰি আঁঠু কঢ়াই থলে হুঁচৰি দলৰ চেমনীয়াসকলক। ইয়াতে শান্ত নাথাকি ওচৰ চুবুৰীয়াকো প্ৰহাৰ কৰে সেনা বিষয়াজনে। ইয়াকে লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় মুহূৰ্ততে। আমাৰ নিজৰ জাতীয় সংস্কৃতিৰ ওপৰত মানে বিপদ আহিছে, সেইটো কাৰণে আজি আমি থানালৈ আহিবলগীয়া হৈ গৈছে মানে এই জেগালৈকে। স্থানীয় মহিলা আৰু যুৱতীসকলকো অশ্লীল ভাষাৰে গালি গালাজ কৰে আছাম ৰাইফলছৰ সেনা বিষয়া বিশাল ৰাইনাই। কেৱল হুঁচৰি গোৱাৰ বাবেই দলটোৰ ওপৰত খুন নহয় বিশাল ৰাইনা নামৰ সেনাজন। আছাম ৰাইফল সিহঁতে মানে বিহু যোৱা ইয়াত বিহু গাব নোৱাৰে বুলি ল'ৰাবিলাকক গতিয়াই মেলি কাৰোবাক মুৰ্গা বনাবলৈ কৰিলে কিবা ক'লে। তাৰপিছত আৰু মই দৌৰি আমাৰ ল'ৰাটোক ৰাখি থ'লে আৰ্মীৰ ভিতৰত। ৰাখি থোৱাৰ কাৰণে মই দৌৰি গ'লোঁ, মোৰ ল'ৰাটোক বিচাৰিতো মই যাবই লাগিব। তো গ'লোঁ, তেতিয়া মোক মানে সিহঁতে একদম পূৰা ৰাফকৈ কথা কৈছে আৰু। অসমীয়াৰ আদৰৰ বিহুতি মাৰিবলৈ যাওঁতেও সেনাৰ দ্বাৰা নিগৃহীত হ'বলগীয়া হৈছে। পৰিস্থিতি এনেকুৱা হৈছেগৈ যে আদৰ চোতালত হুঁচৰি মাৰি থকা লোককো সেনাই মাৰধৰ কৰিছে। আৰক্ষীক এই সম্পৰ্কত ৰাইজে এজাহাৰ দিছে যদিও গুণ্ডামী কৰা সেনা বিষয়াজনৰ বিৰুদ্ধে ব্যৱস্থা নললে ৰাইজেই কঠোৰ ব্যৱস্থা লোৱাৰ হুংকাৰ দিছে। আমাক লাগে ন্যায়, মোক বুলিয়ে নহয় আমাৰ সকলো অসমবাসী ৰাইজকে ন্যায় লাগে মানে। এতিয়া গোটেই আৰু ওলাই আহিছে সকলোৱে ঘৰ দুৱাৰ এৰি থৈ, কেলে আমাৰ জাতীয় সংস্কৃতি এটা এৰিব নোৱাৰি আৰু। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।